হরি নামে হরি নামে এখার হরি নামে করিয়াছে জগতকু উদ্ধার। ইমান সুন্দৰ গীত। এই গীত যে মই কাহানি বা শুনিছো। হৰি নামে হৰি নামে হৰি নামে খাৰ হৰি নামে কৰি আছে জগতকু কোন তুমি সুন্দৰ বালক, তুমি ইয়াত অকলে অকলে কি কৰি আছা? মই দৈত্যৰাজ হিৰণ্যকশিপুৰৰ পুত্ৰ। মোৰ নাম প্ৰহ্লাদ। প্ৰহ্লাদ, আপুনি বা কোন? আপোনাৰ যে মুখৰ গীত মোৰ ইমান ভাল লাগে। আপুনি বা মোক এনে গীত গাবলৈ শিকাবনে? বাছা প্ৰহ্লাদ, দে গীত গাই ঘূৰি ফুৰো আমাৰ দৰে সন্যাসী ফকীৰবিলাকেহে, যাৰ খাবলৈ এমুঠি অন্ন নাই, যাৰ পিন্ধিবলৈ গাত বস্ত্ৰ নাই, তেনেলোকে হৰি কীৰ্তন কৰি ভাল পায়। তেনেস্থলত তুমি হল দৈত্যৰাজে হিৰণ্যকশিপুৰৰ পুত্ৰ, তোমাৰ আকৌ হৰিনামৰ আৱশ্যক কিয় বাছা? ৰজাই ল'ৰা হলে হৰিনাম গাব নাপায় বুলি আপোনাক কোনে ক'লে? ৰজাৰ ল'ৰা হলে হৰি কীৰ্তন কৰিব পাৰে সঁচা, কিন্তু তুমি হলা ত্ৰিভুৱন বিজয়দৈত্যৰাজে হিৰণ্যকশিপুৰৰ পুত্ৰ। তোমাৰ পিতৃ হৰিৰ মহাশত্ৰু, সেইকাৰণে বাছা হৰি নাম ললে তোমাৰ পিতৃ তোমাক খং কৰিব নহয়। মোৰ পিতৃয়ে শ্ৰীহৰি মহাত শত্ৰু বুলি ভাবিছে কিয়? তেওঁক জানো একেজন ঈশ্বৰী সৃজন কৰা নাই? সকলোকে একেজন ঈশ্বৰী সৃজন কৰিছে, কিন্তু তোমাৰ পিতৃয়ে এই কথা মানি নলয়। আনকি শ্ৰী হৰি নাম শুনিলে তেওঁ খঙত একেবাৰে উৎপাত হৈ পৰে বাছা। তাৰ কাৰণে আপুনি চিন্তা নকৰিব। মই মোৰ পিতৃক এই কথা কম, তেওঁ মোৰ কথা নিশ্চয় শুনিব, কাৰণ তেওঁ মোক বৰ মৰম কৰে। বুজিছো বাছা, তুমি চেষ্টা কৰিলে পাৰিবা। এতিয়া যাওঁ ব'লা, তোমাক নাপাইছোকে তোমাৰ মাতৃ ব্যাকুল হৈ আছে। আহা বাছা। আপুনি বা বাৰু বাছা, তুমি হৰিক কেনেকৈ আৰাধনা কৰিব লাগে জানানে বাৰু? নাজানো গুৰুদেৱ। কোনো কথা নাই বাছা প্ৰহ্লাদ, হৰিক কেনেকৈ আৰাধনা কৰিব লাগে তোমাক ইয়াতে শিকাই দিম। আহা প্ৰহ্লাদ, তুমি খন্তেক ইয়াতে বহা আৰু মই তোমাক যি কৈ যাম তাক তুমি একান্ত মানে গাই যাবা। আৰু এয়া শুনা, নমো ভগৱতে বাসুদেৱায়। কোৱা বাছা। ওম নমো ভগৱতে বাসুদেৱায়। আকৌ কোৱা প্ৰহ্লাদ। নমো ভগৱতে বাসুদেৱায়। ওম নমো ভগৱতে বাসুদেৱায়। বাছা পৰা তুমি হৰিক দেখা পাইছানে? নাই পোৱা
অৱশ্য তোমাৰ সন্মুখত শংখচক্ৰ গদা পদ্মধাৰী দেৱ নাৰায়ণ বা চাপলত দেখা পাইছানে? নাই পোৱা গুৰুদেৱ। এ শ্ৰৱণ কীৰ্তন স্মৰণ বিষ্ণুৰ অৰ্চন পদ সেৱন দাস্য সখিত বন্দন বিষ্ণুত কৰিবনে হাৰে পৰ নাপাওঁ গুৰুদেৱ। বাছা নাপাওঁ গুৰুদেৱ। বাৰু বাছা এটা যাওঁ বোলা সৰু বৰ পাহাৰটো বনপাক দুই চেটাকি ঠিকাই দিম বাৰু মই এটা আৰম্ভ কৰিম তুমি কিন্তু মোৰ লগত শুনি যাব লাগিব আৰু এখনা হৰি মোৰ এ হৰি মোৰ এদিন দয়াল কে জানিতে পায়তো মাৰ ঠাকুৰাল হৰি কে জানিতে পায়তো মাৰ ঠাকুৰাল হৰি মোৰ হৰি মোৰ এদিন দয়াল কি জানিতে পাৰয়তো মাৰ ঠাকুৰাল নাহি জন্ম তোমাৰ থাপি জন্ম ধৰা পুহি জন্মে জীৱৰ জনম দূৰ কৰা পুহি জন্মে জীৱৰ জনম দূৰ